বঢ়িয়া হৈছে কোনটো ভাল লাগিছে মানে গানটো এই জুবিনৰ মায়াবিনী গানটো ভাল লাগছে এই মোৰ বঢ়িয়া লাগছে দেই কি কয় জুবিনৰ বঢ়িয়া বঢ়িয়া গান আছে আৰু মোৰ এই পলিটিক্স যে নকৰবা বুলি এই গানটো বিৰোধ ভাল লাগে দে বাদ দে এতিয়া হৰকান্তে তাত দোকান আহি পালো সাদা অলপ ল তহঁতে সাদা তই ল না যে কৈ ল গানটো লঙে দেচোন সদায় সদায়তো খং মইতো সদায় খোৱা মাৰি পইচা পাতি নাই এই ল না ল'ম তো দি সাদা বস্তুতে এনেকে এবাৰ কৈছে দে হৰকান্ত দা মল্লত বৰ ভাল কিন্তু অনিল দা ভাল অনিলা বহুত বঢ়িয়া মানুহ দে ব'লা হৰকান্ত দা কিহা হৰকান্ত দা একটা সাদা দিব তো সাদাটো হ'ব ৰ'ব কি পানী নি পানী নাই ক'ৰ পাৰিলা তোমালোকে এই তাৰ পৰা আহিলো প্ৰগ্ৰাম প্ৰগ্ৰাম চাইছো বঢ়িয়া হৈছে প্ৰগ্ৰাম একদম মজা হৈছে প্ৰগ্ৰামটো জুবিন আছিল গম নাপাই নেকি হৰকান্ত দা আচ্ছা কি জানি দোকানতে এই মই দোকান এৰি যাব নোৱাৰো না দোকানী মানুহ না মানে উপায় নাই উপায় নাই আপুনি সেইবিলাক বাদ দিয়ক সাদাটো চাদা তই চাদা দিম ৰ'বা হা এই ৰ'ব আমাৰ এক খগনেও গান শিকবা খুজিছে আছে গান নেকি কোনোবা জানা মানে গান গান শিকবা নেকি গান শিকিম এটা কাম কৰিব পাৰাচোন আমাৰ অনিলে গান শিকাইতো শুনিলে গান গায় ই অকলে অকলে বহি হাৰমনিয়ামটো বজাই থাকে তালত বহি কেনে গান শিকিব পাৰা শিকাই দিব তাহাঁতক যাব লাগিব ভালকে শিকাব নাই দুটা একদম ভালকে শিকাই অ দিব অনিলৰ অফিচ কেইটা বজাত ছুটি হয় কেতিয়া ছুটি যায় 6টাত ঘৰত আহে সি তোমালোকে 6টাত আহিবা যাব লাগিব অ যাব লাগিব আহিবা চাৰে কাক লাগে এই পইচা দিব লাগিব কিন্তু পইচা সেইবিলাক হ'ব দুটাৰ লগত বাকী নাই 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 এটা চাদা বাকী খাবা নিদিয়ে। লাগে এই দিব ই দিব মই নিদিওঁ দিব। মই নিদিওঁ ই দিব হৰিচৰ নামত চাদা খাব লাগে না কথা ভালকে কৈ চাদা বস্তুটো আহিলা অ আহিলো আছে ভালনে খবৰ ভালে আছো কি কৰি আছে নো অনিল মই ৰাতিপুৱাৰ পৰা হাৰমনিয়ামলৈ বহি আছো এটা মিউজিক বনাব দিছিলে লগৰ এটাই এই অহা নাই ৰ'ব পাৰে নাই কোৱা গান কোনে শিকিব গান ই শিকিব মই কি মানে তুমি শিকিবা তুমি কেনে শিকা মই নিশিকো মই কাৰণ এটা কওঁ আপোনাক মই সৰু থাকোঁতে একবাৰ সৰু থাকোঁতে একবাৰ স্কুলত প্ৰগ্ৰামত মই গান গাইছিলোঁ ভাল কথা তাৰপিছত কি হ'ল পিছদিনা স্কুলত গ'লো এটা ছাত্ৰও নাই ছাৰো নাই খালি চকীদাৰ আৰু কিয় কাৰোবাৰ কাণৰ বিষ কাৰোবাৰ মূৰৰ বিষ তাৰপিছৰ পৰা কৈছে আৰু ছাৰে পিছদিনা আহি কৈ তুমি আৰু গান শিকিবা কেতিয়াও ঠিক আছে মই ভাবিছোঁ আৰু গান নিশিকোৱে সেইকাৰণে খগেনক গান শিকাম এতিয়া কিয় কৈছিস না গান কামাৰ আছে ফাটা থল ঠিক আছে বেলেগৰ বেয়াটো ক'ব নাপায় আচ্ছা তুমি গান গাবা মই ভাল গাওঁ আচ্ছা মই পকা থল ঠিক আছে তো তুমি গান শিকিবা ন মই কি অনিল দা আচ্ছা আপুনি জানে না অনিল দা অঁ মই দেউতা হাৰমনি বাজৈছিল তোমাৰ দেউতা হাৰমনিয়াম বজাইছিল ক'ত বজাইছিল দেউতা হাৰমনি ক'ত বাজৈছিল অঁ দেউতাই পিছফালে বাজৈছিল পিছফালে অ কাৰ পিছফালে ক'ত আমাৰ ঘৰৰ পিছফালে নদীৰ পাৰত বহি এনেকা এনেকা বাজৈছিল তো তোমাৰ দেউতাই নদীৰ পাৰত বহি হাৰমনিয়াম বজাইছিল অ এনেকা বাজৈছিল তুমি কিয় বজোৱা নাছিল এই অনিল দা সৰু আছিলো নহয় মই সৰুতে ভয় লাগে মানে আজি নদী পাৰত পৰি যাওঁ যদি সাঁতুৰিবতো নাজানো মই অঁ আচ্ছা তুমি সাঁতুৰিব নাজানিছিলা সেইকাৰণে তুমি দেউতাৰ লগত হাৰমনিয়াম বজোৱা নাই সেইকাৰণে বন্ধ বুজালো অঁ তোমাৰ হাৰমনিয়াম কি হ'ল তাৰপিছত এই তাৰপিছত এইবিলাক নহ'ব আৰু এদিন দেউতাই নদীৰ পাৰত বহি হাৰমনি বাজৈ থাকোঁতে বহুত ডাঙৰ ধুমুহা এটা আহিল দেউতা পানীত পৰি গ'ল দেউতাৰ পানীত পৰি গ'ল তাৰপিছত তাৰপিছত কি আৰু মই দৌৰি গৈ দেখা পালো দেউতা পানীত পৰি কিবা বাহিৰ ওলাই এনেকা এনেকা আছিল এনেকে আছে এনেকা এনেকা আছিল অঁ তাৰপিছত কি হ'ল তাৰপিছত অনিল দা দেউতাক পানীত সাঁতুৰি হাৰমনি বাজো বুলি হাৰমনিটো দেউতাক দলিয়াই দিলো অঁ আচ্ছা তাৰপিছত দেউতা ডুবি গ'ল আৰু কেতিয়া হাৰমনিটোলৈ উঠি নাহে নাকান্দিবা কি বলি আৰু হ'ব তোমালোকে বহা তোমালোকে গান শিকিব আহিছা ন মই শিকাই দিম গান শিকাব না গান শিকাই দিম একদম ভালকে শিকাই দিম টেনচন দেউতাৰ ফোনটো পুৰা কৰি তোমাক মই ষ্টাৰ মাৰি দিম সঁচাটো টেনচন নল'বা বহা কিন্তু গান শিকাৰ আগতে গান কি বস্তু হয় এইটো শিকিব লাগিব জানিব লাগিব সংগীত এটা কলা হয় কলা আপুনি বগা পিন্ধি আছে আমি কলা মই কলা এইটো কলা নহয় এইটো কলা মানে আৰ্ট বুজি পাইছো গান বুজি পাইছো আৰু তুমি যিমান পাৰা গান সদায় তুমি খুলি গাবা যিমান পাৰা খুলিবা তেতিয়া তোমাৰ গানটো ভাল হ'ব গোৱা সময়ত খুলি গাব লাগে মই গাম আৰু তোমালোকে শুনিবা আৰু মোৰ লগত গাব ট্ৰাই কৰিবা ঠিক আছে এইটো চা এইটো চা ই বুজি পাইছে এইটো চা চিনি পাওঁ ঠিক আছে মোৰ লগত গাবা চা
খুলিব লাগিব খুলি গাব লাগব ওইটা খুলি গাব এতিয়া নখুলিবা গানটো যেতিয়া তুমি গাবা তেতিয়া গোৱাৰ সময়ত কিমান পৰা খুলিব ওই তেতিয়া খুলবা লাগব বুজি পাইছে মই বুজি পাইছোঁ শুনিছোঁ তুমি বুজি পাইছা বুজি পোৱা নাছিল অঁ বুজি ঠিক পাইছা আছে গাবা ঠিক আছে মোৰ লগত গাবা মই যেনেকৈ গাম তেনেকৈ গাবা ঠিক আছে মই তো কণ্ঠ খুলি গাব দিছো কাপোৰ খুলিব দিয়া নাই ন গান হ'ব তিনিআলি গৈ চাদা মাৰি থাকোঁতে যাব যা ইয়াৰ পৰা তই কিয় গৈ আছ যা এই চাৰ্টটো খুলি লৈ যাব ভাল নহয় গান দেখবা নাজানো গান দেখবা গৈছিলো এনেকা কৈছি না মোক গান কৰক এই চাৰ্টটো পিন্ধে কিন্তু ৰ ভাল নহয় তই অনিল অলপ খঙাল মানুহ তই নাজানা নেকি গান শিকবা নাজানো কাৰণে শিকবা গৈছো না মই সেইটো গম পাইছো সেইটো। ভাল নহয়। ইমান সহজ নহয় গান শিকা গম পাইছা সেইকাৰণেতো মানুহে ডাঙৰ গায়ক হলে সন্মান দিয়ে এই মই ইমান বহুত কষ্ট মই ইমান ভাল গান আজিৰ গাওঁ পৰা গম পালি পাইছো আমি গান চান শিকবা নোৱাৰো তাক মাৰবা লাগব গান শিকবা কাৰণে বহুত এক্সপিৰিয়েঞ্চ লাগে বহুত ভাল মানুহ কণ্ঠ ভাল হ'ব লাগে তাক মাৰবা লাগব সেইকাৰণে জুবিন দাক আমি চাপৰি দিওঁ হাত বুজি পাইছো মাৰবা লাগব তাক দে। তাক মোক খুচা মাৰিম এই নাপায় মাৰবা লাগব দে, ব'ল ইখান আমি যাওঁ আমাৰ দোকানটো খুলিব লাগে দোকান নহয় মই বহুত ভাল গান গাব গম পাওঁ Hey guys, যদি ভিডিওটো ভাল লাগিছে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ঠিক আছে লগতে কমেণ্টো কৰিব বেয়া বস্তুবিলাক মানে ফ'ল' নকৰিব যেনে আমাৰ ভিডিঅ'ত চাদা ইউজ নকৰিব আপোনালোকে অৰিজিনেলকৈ ইউজ কৰা নাই আপোনালোকে সেইবোৰ নকৰিব এইবিলাক আৰু বেয়া আপোনালোকে যদি আমাক যদি ফ'ল' কৰিব বিচাৰে আমাৰ ইনষ্টাগ্ৰাম বা ফেচবুক একাউণ্টত আমাৰ লিংকটো দি দিয়া হ'ব তলত